আমাৰ মাইনুজনীৰ সমুদৰ্শকলৈ স্বাগতম জনাই ষ্টুডিঅত মই পল্লৱী। পুনৰ বৃদ্ধি হল পেট্রোল ডিজেলৰ মূল্য। বিগত বাৰটা দিনৰ দহটা দিনতে বৃদ্ধি কৰা হৈছে ইন্ধনৰ মূল্য। প্ৰতিদিনে আশী পইচাকৈ বৃদ্ধি কৰা হৈছে ইন্ধনৰ মূল্য। বাইশ মাৰ্চৰ পৰা প্ৰতিদিনে বৃদ্ধি পাইছে ইন্ধনৰ মূল্য। পুনৰ বৃদ্ধি কৰা হৈছে পেট্রোল ডিজেলৰ মূল্য। বিগত বাৰটা দিনতে দহটা দিনত বৃদ্ধি কৰা হৈছে ইন্ধনৰ মূল্য। প্ৰতিদিনে আশী পইচাকৈ বৃদ্ধি পাইছে ইন্ধনৰ মূল্য। বাইশ মাৰ্চৰ পৰা প্ৰতিদিনে বৃদ্ধি পাইছে ইন্ধনৰ মূল্য। আজিও বৃদ্ধি পালে পেট্রোল ডিজেলৰ মূল্য। পেট্রোল আৰু ডিজেলৰ মূল্য শনিবাৰৰ দিনটোত প্ৰতি লিটাৰত আশী পইচা বৃদ্ধি কৰা হৈছে, যাৰ ফলত বিগত বাৰটা দিনত দহ বাৰকৈ প্ৰতি লিটাৰ পেট্ৰলৰ দাম বৃদ্ধি মুঠ 7.20 টকা। শনিবাৰে দেশৰ বিভিন্ন চহৰত পেট্ৰল আৰু ডিজেলৰ মূল্য 86 পইচাৰ পৰা 85 পইচা পৰ্যন্ত বৃদ্ধি কৰা হৈছে। ইয়াৰ ফলত দিল্লীত পেট্ৰলৰ মূল্য 102.61 টকা আৰু ডিজেলৰ মূল্য 93.88 টকা। কলকাতাত পেট্ৰলৰ মূল্য 112.19 টকা আৰু ডিজেলৰ মূল্য 97.02 টকা। মুম্বাইত পেট্ৰলৰ মূল্য 117.57 টকা আৰু ডিজেলৰ মূল্য হৈছেকৈ 101.79 টকা। একেদৰে চেন্নাইত পেট্ৰল আৰু ডিজেলৰ মূল্য হৈছে 108.21 টকা। গুৱাহাটীতো আজিৰ দিনটোত প্ৰতি লিটাৰ পেট্ৰলৰ দাম হ'লকৈ 102.57 টকা। সেইদৰে প্ৰতি লিটাৰ ডিজেলৰ দাম হ'লকৈ 88.46 টকা। পেট্ৰল আৰু ডিজেলৰ মূল্য চৰকাৰী তেল কোম্পানীবোৰে প্ৰতিদিনে পুৱা 6 বজাত জাৰি কৰে। বিগত দিনকেইটাত প্ৰতিদিনে 80 পইচাকৈ বৃদ্ধি হৈছে ইন্ধনৰ মূল্য। এতিয়াৰ বাতৰিৰ পৰা মই পল্লৱী বিদায় লৈছো। চাই থাকিব মাইনুজনী। ধন্যবাদ।